প্ৰথমতে সকলোকে আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আপোনালোকে যদি অসমীয়া ছুপাৰহিট ছবি ৰবি শৰ্মাৰ অসমীয়া ছুপাৰহিট ছবি ৰঘুপতি চাম বুলি আপোনালোকে চিনেমা হললৈ যাম বুলি ভাবিছে, তেন্তে আপোনালোকে যি অনলাইন মানে যিটো টিকেট আপোনালোকে তাত গৈ পেলাই টিকেট নাপায়, কাৰণ আপোনালোকে অনলাইনত বুকিং কৰিব লাগিব। আৰু তাত গৈ যদি আপোনালোকে চিনেমা হলত মানে টিকেট বুকিং কৰিবলৈ যায়, তেন্তে আপোনালোকে মানে শ্ব' নোচোৱাকৈ ঘৰলৈ ঘূৰি আহিব লাগিব। কাৰণটো কি? কাৰণ আজিকালি হ'ল ডিজিটেল যুগ, গতিকে সকলোৱে মোবাইলৰ জৰিয়তে অনলাইনতে তেওঁলোকে টিকেট কাটি থৈ দিব, আৰু গতিকে আপোনালোকে মানে টিকেট নোপোৱাকৈ ঘূৰি আহিব লাগিব। গতিকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম যে কেনেধৰণে আপোনালোকে নিজৰ মোবাইলতে মানে চিনেমা হললৈ যোৱাৰ আগতেই মানে ঘৰতে আপোনালোকে বহি পেলাই আপোনালোকে টিকেট বুক কৰিব পাৰিব। ধৰি লওক আজি যাম বুলি ভাবিছে, তেন্তে আজি যেতিয়া যিটো টাইমতে আপোনালোকে যাম বুলি ভাবিছে, গতিকে আগতীয়াকৈ আপোনালোকে টিকেট বুকিং কৰিব পাৰিব। ধৰি লওক কাইলৈ যাম বুলি ভাবিছে, আজিয়ে বুক কৰিব পাৰিব। তাৰ পিছৰ দিনাখনি যাম বুলি ভাবিছে, আজিয়ে বুক কৰিব পাৰিব। গতিকে সেইখিনি সকলোখিনি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাম আপোনালোকে। যিকোনো মানে চিনেমা হলত আপোনালোকে যিকোনো শ্ৰী ৰঘুপতি বুলিয়ে নহয়, যিকোনো আপোনালোকে চিনেমা মানে ৰিলিজ দিয়াৰ লগে লগে আপোনালোকে চাম বুলি ভাবিলে, গতিকে অনলাইনতে আপোনালোকে টিকেট বুক কৰিব পাৰিব। আৰু টিকেটৰ কিমান কিমান দাম সেইখিনিও আপোনালোকক জনাম। গতিকে তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, প্লে ষ্ট'ৰলৈ গৈ পেলাই আপোনালোকে যদি আপোনালোকৰ ইনষ্টল হৈ আছে তেতিয়াতো কোনো কথা নাই, যদি আপোনালোকৰ ইনষ্টল কৰা নাই তেতিয়া আপোনালোকে পে'টিএমটো আপোনালোকে ইনষ্টল কৰি ল'ব লাগিব। গতিকে পে'টিএমটো আপোনালোকে ইনষ্টল কৰি ল'ব, আৰু মোৰ যিহেতু ইনষ্টল কৰা আছে, গতিকে আপোনালোকে ইনষ্টল কৰি পেলাই লগ ইন কৰি ল'ব। আৰু গতিকে মোৰ ইনষ্টল কৰা আছে, মই আপোনালোকক দেখাইছোঁ যে, গতিকে আপোনালোকেও তেনেধৰণে কৰি ল'ব। তাৰপিছত আপোনালোকে পে'টিএমটো লগ ইন কৰাৰ পিছত, বা যিসকলৰ আছে তেওঁলোকৰতো ভালেই, গতিকে তাৰপিছত আপোনালোকে কি কৰিব, ইয়াৰ তললৈ আহিব। আৰু তললৈ আপোনালোকে আহি দেখিব যে এনেধৰণৰ এটা স্কোৱাৰৰ ভিতৰত আপোনালোকে ওপৰত টিকেট বুকিং বুলি ওলাব। গতিকে ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ টিকেট বুক কৰিব পাৰিব। আৰু আপোনালোকে তাতে মুভি টিকেটছ বুলি দেখা পাব, গতিকে মুভি টিকেটছ বুলি য'ত লিখা আছে তাতে আপোনালোকে ক্লিক কৰিব। গতিকে মুভি টিকেটছ বুলি ক্লিক কৰাৰ পিছত, আৰু তাতে ক্লিক কৰাৰ পিছত আপোনালোকে এনেধৰণৰ এটা পেজ দেখা পাব। আৰু ইয়াৰ ওপৰতে একেবাৰে ওপৰত ৰাইট ছাইডত আপোনালোকে দেখিছেনে, আৰু এই য'ত আমাৰ ইয়াত বিহপুৰীয়া বুলি ওলাইছে, গতিকে এই লোকেশ্যনৰ যিটো চিন আছে সেই চিনটোত আপোনালোকৰ যিটো লোকেশ্যন পৰে, গতিকে সেই লোকেশ্যনটো আপোনালোকে চাৰ্চ কৰিব। গতিকে তাতে সেই যিটো ইয়াতে চাৰ্চ লোকেশ্যন বুলি ওলাব, গতিকে চাৰ্চ লোকেশ্যনত আপোনালোকে ক্লিক কৰিব, য'ত আপোনালোকৰ ধৰি লওক ওচৰত য'ত মানে চিনেমা হল আছে সেই চিনেমা হল থকা যিটো ঠাই মানে সেই জেগাটো আপোনালোকে চাৰ্চ কৰিব। গতিকে আমাৰ ইয়াতে ওচৰত বিহপুৰীয়া আছে, লখিমপুৰ বিহপুৰীয়া, গতিকে মই মাৰিছোঁ যে বিহপুৰীয়া চাৰ্চ কৰোঁ। গতিকে ইয়াতে বিহপুৰীয়া ওলাইছে, তাৰপিছত বিহপুৰীয়া ওলোৱাৰ পিছত আপোনালোকে যিটো মানে আপোনালোকৰ যিটো এৰিয়া হয় তাতে আপোনালোকে চাৰ্চ কৰি পেলাই ক্লিক কৰিব। গতিকে ক্লিক কৰাৰ পিছতে ওপৰতে ওলাইছে দেখিছেনে বুক টিকেটছ বুলি, ওপৰত শ্ৰী ৰঘুপতি, গতিকে ইয়াতে শ্ৰী ৰঘুপতি বুক নাও বুলি আছে, গতিকে তাতে আপোনালোকে বুক নাওত আপোনালোকে ক্লিক কৰিব। আৰু বুক নাওত ক্লিক কৰাৰ পিছত আপোনালোকে যিটো ডেটত চায়, গতিকে আজি চালে মানে যিটো ডেটত চায়, ধৰি লওক আজি ৱেডনেছডে, তাৰপিছত সাত তাৰিখ, জুনৰ সাত তাৰিখ, তাৰপিছত যদি আঠ তাৰিখে চায় তেতিয়া আঠ তাৰিখত ক্লিক কৰিব লাগিব, আকৌ যদি ন তাৰিখত চায় ন তাৰিখত ক্লিক কৰিব লাগিব, দহ তাৰিখত চালে দহ তাৰিখত ক্লিক কৰিব লাগিব, আৰু যদি আজি চায় তেনে আজিৰ ডেটটোত আপোনালোকে ক্লিক কৰিব লাগিব। আৰু ইয়াতে আপোনালোকে দেখিছেনে দুটা বজাত আছে, পাঁচটা বজাত আছে আৰু আঠটা বজাত আছে টাইমটো, গতিকে দুটা বজাত চালে আপোনালোকে দুটা বজাতো ক্লিক কৰিব লাগিব, আৰু যদি পাঁচটাত চাই আপোনালোকে পাঁচটা বজাত ক্লিক কৰিব লাগিব, আঠটাত চালে আপোনালোকে আঠটাত ক্লিক কৰিব লাগিব। আৰু ইয়াতে ৰঙা ৰঙা মানে ৰেড ইয়াতে ৰঙা হৈ আছে মানে অলৰেডি অলমষ্ট ফুল, মানে এইটো ওপৰত দেখা যাইছেনে অলমষ্ট ফুল মানে প্ৰায় ফুল হৈ আছে, দুটা বজাত পাঁচটা বজাত আঠটা বজাত টিকেট আছে প্ৰায় ফুল হৈ আছে, গতিকে অলৰেডি মানে এইখিনি টিকেট বুকিং হৈ আছে। গতিকে ইয়াত যদি চায় আপোনালোকে এনেধৰণে চাব লাগিব, গতিকে ইয়াত এটাও টিকেট মানে নাই, সব বুকিং আছে। আৰু ইয়াতে যদি আপোনালোকে যিখিনি টিকেটৰ দাম সেইখিনি যদি চায়, প্লেটিনাম 180 আছে, তাৰপিছত গোল্ড আছে এজনৰ 150, তাৰপৰা চিলভাৰ আছে আপোনাৰ 100 আছে। আৰু যদি ইয়াতে আমি 5 PM মাৰি চাওঁ তেতিয়া একেবাৰে মানে শেষৰ ফালে আপোনালোকে চাওক, শেষৰ মানে এইটো ফ্ৰণ্টৰ ছাইড হ'ব মানে ফ্ৰণ্টৰ ছাইডত একেবাৰে প্ৰথমত, মানে চিলভাৰটো একেবাৰে প্ৰথমত হ'ব মানে স্ক্ৰীণৰ প্ৰথমত, তাৰপিছত গ'ল্ডটো মাজত হ'ব, প্লেটিনামটো একেবাৰে শেষত হ'ব।
আৰু ইয়াতে সিলভাৰৰ মানে 5টা বজাত আজি 5টা বজাত এই দুজিটা খালী ঘৰ আছে অৰ্থাৎ 3টা টিকেটহে আপোনালোকৰ মানে বুক কৰিব পাৰিব গতিকে ইয়াতে আপোনালোকে যে টিকেটটো বুক কৰে মানে জিটো ডেটত বুক কৰে জি তাৰিখত মানে জিটো ডেটত আৰু জিটো টাইমত বুক কৰে হেতুতে ক্লিক কৰিব তাৰ পিছত ইয়াতে আমি মই এটা দেখাই দিছো এটা ক্লিক কৰি পলাই ধৰি লওক এটোতে আমি এই জিটো নীলা হৈ গৈছে গতিকে নীলাটোত আমি তাতে খালী ঘৰ আছে হেতুতে আমি ক্লিক কৰি দিলো নীলা হৈ গ'ল গতিকে বুক ওৱান টিকেট আৰু যদি এটা টিকেট লাগে আপোনালোকে এটাত ক্লিক কৰিব যদি দুটা টিকেট লাগে দুটাত ক্লিক কৰিব আৰু যদি তিনিটা টিকেট লাগে যিমানটা টিকেট লাগে সিমানটাত আপোনালোকে ক্লিক কৰিব তাৰপিছত বুক টিকেটছ আপোনালোকে মাৰিব গতিকে ইয়াতে দেখাইছে দেখিছেনে 3 টিকেটছ 100 টকাকৈ 100কৈ 300 হ'ল আৰু টেক্স লৈছে আপোনাৰ 47 গতিকে টোটেল কিমান হ'ল 347 তিনিটা টিকেটত গতিকে এটা কাটিলে আপোনালোকে এটা ক্লিক কৰিব তাৰপিছত প্ৰচিড টু পে' ওলাইছে গতিকে প্ৰচিড টু পে'ত আপোনালোকে মাৰি দিব ক্লিক কৰি দিব ইয়াৰ পিছত আপোনালোকৰ পে'টিএমৰ যিটো মানে যিকেইটা একাউণ্ট লগ ইন কৰি থৈছে সেই একাউণ্টটোৰ পৰা কোনটো একাউণ্টৰ পৰা কাটে আপোনালোকে তাতে ক্লিক কৰিব যদি অকল এটা একাউণ্টেই আছে তেন্তে এটা একাউণ্ট আহিব আৰু যদি কেইবাটাও একাউণ্ট লিংক আছে তেতিয়া কেইবাটাও একাউণ্ট আহিব আৰু যিটো একাউণ্টৰ পৰা কাটে সেইটোত আপোনালোকে ক্লিক কৰি দিব গতিকে ইয়াত মোৰ কেইবাটাও একাউণ্ট আছে ষ্টেট বেংক পাঞ্জাব নেশ্যনেল বেংক আৰু পে'টিএম বেংক গতিকে যিটোৰ পৰা কাটে মই ধৰিলোঁ পে'টিএম বেংকৰ পৰা কাটোঁ গতিকে পে'টিএম বেংকত মই কি কৰি দিব লাগিব ক্লিক কৰিব লাগিব গতিকে পে'টিএম বা যিটোৰ পৰা আপোনালোকে কাটে তাতে ক্লিক কৰিব ক্লিক কৰি পেলাই আপোনালোকে পে' মাৰিব গতিকে পে' কৰাৰ পিছত আপোনালোকে ইয়াতে এণ্টাৰ 6-ডিজিট UPI পিন গতিকে UPI পিনটো মৰাৰ পিছত আপোনালোকে তাৰপিছত আপোনালোকে শেষত আপোনালোকে অ'কে মাৰিব তাৰপিছত আপোনালোকে পইচাটো কাট খাই যাব আৰু আপোনালোকৰ যি টিকেট বুক কৰিলে সেই টিকেটটো বুক হৈ যাব আৰু পাৰিলে আপোনালোকে কি কৰিব সেই টিকেটটো স্ক্ৰীনশ্বটটো ৰাখি থ'ব আৰু স্ক্ৰীনশ্বটটো আপোনালোকে যেতিয়া চিনেমা হললৈ যাব আৰু সেই চিনেমা হলত যাওঁতে আপোনালোকে সেই যিটো স্ক্ৰীনশ্বট মাৰিছে সেই স্ক্ৰীনশ্বটটো দেখাব বা আপোনালোকে যদি স্ক্ৰীনশ্বট মাৰিবলৈ পাহৰি যায় তেন্তে বেলেঞ্চ এণ্ড হিষ্ট্ৰীলৈ গুচি যাব মানে এইটো যিটো আমি বেলেঞ্চ কাটিছিলোঁ সেই বেলেঞ্চটো থাকি যাব তাতে গতিকে হিষ্ট্ৰীত থাকি যাব গতিকে হিষ্ট্ৰীটো আপোনালোকে গৈ পেলাই তাতে ক্লিক কৰিলে তেতিয়াও দেখা পাব বা আপোনালোকে তাতকৈ যদি অসুবিধা পায় তেন্তে স্ক্ৰীনশ্বট মাৰি থ'ব স্ক্ৰীনশ্বট মাৰি আপোনালোকে দেখাই দিব তাতে 3টা টিকেট আৰু তাৰ পৰা টিকেটটো কাটি আপোনালোকক দি দিব আৰু আপোনালোকে হলত সোমাই চিনেমা চাব পাৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি এটা লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি চেনেলটো নতুনকৈ চাইছে তেন্তে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব।